যে আমাৰ বহুত মানুহে বহু বছৰ ধৰি এই পানী যোগান আঁচনিসমূহত কাম কৰি আছিলে, তেওঁলোকে ইমান বছৰ কাম কৰি আছে, কোনোদিন টকা পইচা পোৱাও নাই, কেতিয়াবা এমাহ দুমাহত ক'ৰবাত পাইছিলে। এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই চিন্তা কৰিলে যে মানুহখিনি কিবাকে ৰেগুলাৰকে পইচা দিব পাৰি নেকি, 15 ফাইনেন্স কমিশ্যনৰ পৰা মাহে 6,500 টকা দিয়াৰ কথা ক'লে, ক'বহে পালে, লগে লগে তেওঁলোকৰ ইউনিয়ন আৰম্ভ হ'ল। 6,500 টকাৰে আমি কেনেকে চলিম? আমিও বুজি পাওঁ 6,500 টকাৰে চলিব নোৱাৰি, কিন্তু 20-25,000 6,500 টকাকৈ টকা দিবৰ কাৰণে চৰকাৰখনক কিমান টকা লাগে? এতিয়া 7,000-8,000 মানুহক দিম, তাৰপিছত গৈ 20-25,000 মানুহক দিব লাগিব, 6,500 25,000 চিন্তা কৰক, কিমান কোটি টকা লাগে? চৰকাৰখনেতো প্ৰয়াস কৰিছে, যে চিন্তা কৰিছে যে মাহে মাহে মানুহখিনি 6,500 পাওঁ, কিন্তু যিদিনাখনে আপোনালোকক পোৱাৰ কথা ক'লো, লগালগ আহি পাৰিলে আমাক ঘেৰাওৱে কৰিব খোজে। কালি নে পৰহি আমাৰ এম ডিৰ অফিচলৈকে আহিছে বোলে ঘেৰাও কৰিবলৈ। সেইসকল মানুহে এবাৰ চিন্তা কৰিব লাগে, আৰু আপোনালোকে তেওঁলোকক সচেতনতা দিব লাগিব যে চৰকাৰখনে চিন্তা কৰিছে আপোনালোকে ৰেগুলাৰ টকাটো পাওক, 2 বছৰ কাম কৰি দেখুৱাওক, ৰাইজৰ চৰকাৰখনৰ মৰম জয় কৰক, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মৰম জয় কৰক, আপোনালোকক দিবৰ কাৰণে আমি আছোতো, কি দিব লাগে ভৱিষ্যতে চিন্তা কৰিমতো। কিন্তু প্ৰথম পৰ্যায়তে যেতিয়া আপোনালোকে এটা এজিটেশ্যন মোজত গুচি যায়, তেতিয়াই বুজা যায় যে আপোনালোকে কাম কৰিবৰ কাৰণে ইচ্ছুক নহয়। একো নোপোৱাৰ ঠাইত 6,500 পাই আছে, কামটো আৰম্ভ কৰক। একোটো পোৱা নাছিল ইমান দিন, 6,500 মাহে মাহে পাব ৰেগুলাৰ, ঠিক আছে, তেওঁলোকৰ কিছুমান ডিমাণ্ড আছিল যে 6,500 টকাটো তেওঁলোকৰ ডাইৰেক্ট একাউণ্টত সোমালে, সেইবিলাক আমি চাম, সেইবিলাক আমাৰ চাবলৈ অসুবিধা নাই। কিন্তু প্ৰথম দিনাখনেই যেতিয়া নিগেটিভলৈকে যায়, তেতিয়া চৰকাৰখনৰ ইচ্ছাটো হয় যে এওঁলোক মানুহবিলাক ঠিক নহয়, এওঁলোকে পানীত মানুহ খুৱাবনে নাই সন্দেহ নাই, এওঁলোকে নিজৰ ধান্দাত আছে, নিজে চলিব লাগিব, কিন্তু ৰাইজক পানী দিয়াৰ কাৰণে আপোনালোকক জলমিত্ৰ কৰা হৈছে, জলমিত্ৰৰ কামটো কৰি লওক, তাৰপিছত চৰকাৰৰ ওচৰত আহিব যে আমি ইমান কষ্ট কৰি মানুহক পানী খুৱাই আছো। আজি অসমৰ এইসকল মানুহে যিসকলে কৈ আছে, সেইসকল মানুহে যিমান দিনে পানী কাম কৰা বুলি নকওক কিয়, অসমৰ কিমান মানুহে এই জল জীৱন মিছন অহাৰ আগত পানী খাই আছিল তাক তথ্যই কয়, তথ্যই কৈ আছে যে 2019 চনত আমি জল জীৱন মিছন আৰম্ভ কৰিছিলোঁ, যদি ইমান হাজাৰ মানুহে কামে কৰি আছিলে তেতিয়াহ'লে কিয় 2% মানুহে পানী খাই আছিল, 1% মানুহে কিয় পানী খাই আছিল? এতিয়াতো 25 মানে 37% পানী পাইছে, তোমালোকে যদি ইমান দিন কামে কৰি আছিলা তেনে 1-2% মানুহে অসমৰ পানী খাইছিল, তেওঁলোকে পানী খুৱাই আছিলা নে তাতে বহি আছিলা? এই কাম কৰাৰ লগে লগে যিসকলৰ ভৰসাত আমি কাম কৰিছো, তেওঁলোকে যদি প্ৰথম দিনাই ভাবি লয় যে মোৰ দায়িত্ব নাই, মোৰ অধিকাৰ আছে, মোক দিবই লাগিব, সেই মানুহৰ দ্বাৰা কাম হ'ব নোৱাৰে। আৰু মই তেখেতসকলক এই মঞ্চৰ জৰিয়তে কৈছো যে অসমৰ পৰিৱৰ্তনৰ কথাটো বুজি লৈ তেখেতসকলে আগ্ৰহেৰে সুন্দৰভাৱে কাম কৰক, তেখেতসকলৰ সকলো সমস্যা চোৱাৰ দায়িত্ব আমাৰ থাকিব, কিন্তু তেখেতসকলে যদি প্ৰথম দিনাখনৰ পৰাই এই আমি ধৰ্ণা দিম, আমাক দিবই লাগিব, তেতিয়াহ'লে তেওঁলোক লাহে লাহে নিজে আঁতৰি গৈ থাকিব। ইয়াত কোনো এনেকুৱা কথা নাই, কাম নকৰা মানুহ নিজে আঁতৰি গৈ থাকিব, নতুন মানুহ সোমাই যাব, কাম কৰি যাব, তেওঁলোকৰ 2,000-1,000 মানুহৰ ধৰ্ণাই আমি বহুত চিন্তা কৰিবলগীয়া নাই। মই এইকাৰণে কৈছো যে আমি এটা ভাল মনেৰে কাম কৰিবলৈ আগবাঢ়িছো, ইয়াত কোনোবাই বাধা দিয়ে যদি সেই বাধাসমূহ আঁতৰাই দিয়াটো চৰকাৰৰ এক দায়িত্ব, আৰু সেই দায়িত্ব আমি সুন্দৰৰূপে পালন কৰিম।